নমস্কাৰ আকৌ ধুনীয়া ইউজ আপোনালোকৰ বাবে এইযোৰ হৈছে হোৱাইটত কটন নুনি এইযোৰো বৰ মৰম লগা মাজে মাজে এনেকুৱা সৰু সৰু ভিন্দি বুটা কৰা হৈছে আৰু মেখেলাখন হ'ব এইখন হ'ব মেখেলাখন চাই পাৰিকেইটা থাকিব এনেকৈ এইযোৰ আপোনালোকে ৰেডি টু ৱেৰ নোহোৱাকৈ ল'ব পাৰিব 2200 টকাত আৰু এইযোৰো খুবেই ধুনীয়া এনেকৈ বুটা কৰা হৈছে খুব ধুনীয়াকৈ হোৱাইটত আৰু এই ভিডিঅ'টোত আপোনালোকে অকল হোৱাইটত কটন ৰুণি আৰু বেলেগ বেলেগো লোৱা হৈছে বাৰু ইয়াত এইটো চাইড পাৰি হ'ব এইযোৰ ল'ব পাৰিব 2150 টকা ধুনীয়াকৈ ল'ব পাৰিব এইযোৰো হৈছে হোৱাইটত বৰ মৰম লগা গুণা আৰু সূতা ফুলত খুব ধুনীয়াকৈ কৰা হৈছে মাজে মাজে গছ বুটাৰ ডিজাইন কৰি এইযোৰ ল'ব পাৰিব আপোনালোকে 2150 টকা ভাল লাগিলে স্ক্ৰীনশ্বট লৈ আমাৰ 9678284538 এই নাম্বাৰত যোগাযোগ কৰিবলৈ নাপাহৰিব এইযোৰো খুব মৰম লগা হোৱাইটত মেহেন্দ্ৰী গ্ৰীণ আৰু য়েল্ল' কালাৰ বুটা কৰি খুব ধুনীয়াকৈ কৰা হৈছে এখন হ'ব মেখেলাখন আৰু চাইড পাৰিকেইটা থাকিব এনেকৈ এইযোৰ ল'ব পাৰিব 2150 টকা এইযোৰো খুব মৰম লগা পিংক আৰু গল্ডেন গুণাত মিনা কৰি খুব ধুনীয়াকৈ কৰা হৈছে এইযোৰ ল'ব পাৰিব 2150 টকা ধুনীয়াকৈ ল'ব পাৰিব